হেল্ল' ফ্ৰেণ্ড জব এপ্লাই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধুসকল যোৱা কেইদিন আগতে অসম চৰকাৰৰ ঘুকনা কৈছিল যে যিবোৰ পৰিয়ালৰ আয় উপাৰ্জনসমূহক মাহিলী যথেষ্ট নহয় তথা বাৰ্ষিক যথেষ্ট নহয় তেওঁলোকৰ পৰিয়ালক মাহিলী টকা দিয়াৰ বাবে যিটো ব্যৱস্থা ঘোষণা কৰিছে যোৱা কেইদিন আগতে অসমৰ বিত্তমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাৰ বাবে আপোনালোকে আবেদন কৰিব লাগিব এই ক্ষেত্ৰত আপোনালোকৰ বাবে যিটো ফৰ্ম সেইটো ওলাই গৈছে এই ক্ষেত্ৰত আপোনালোকে এতিয়াৰ পৰা আবেদন কৰিব পাৰিব এই ক্ষেত্ৰত আপোনালোকে ফৰ্মটো কেনেকৈ ফিল আপ কৰিব তথা আপোনালোকৰ পৰিয়ালৰ মাহিলী ইনকাম তথা বাৰ্ষিক ইনকাম কিমান হ'ব লাগিব সকলো পৰিয়ালে এই ক্ষেত্ৰত আবেদন কৰিব নোৱাৰিব এই ক্ষেত্ৰত অসম চৰকাৰে সোতৰ লাখ পৰিয়ালক নিৰ্বাচন কৰিছে এই ক্ষেত্ৰত চৰকাৰে কিমান ধাৰ্য কৰিছে আপোনালোকৰ ইনকামসমূহৰ ওপৰত ভিত্তি কৰি ইয়াতে এপ্লাই কৰিব পাৰিব ইয়াতে সকলো পৰিয়ালে এপ্লাই কৰিব নোৱাৰিব এই ক্ষেত্ৰত আপোনালোকৰ ফৰ্মটো ৰিজেকশ্যন হ'ব পাৰে আপুনি যদি এই ফৰ্মটোৰ গাইডলাইনসমূহ নাজানে তেতিয়াহ'লে আপোনাৰ ফৰ্মটো ৰিজেকশ্যন হ'ব পাৰে এই ক্ষেত্ৰত হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি আপোনালোকৰ পৰিয়ালৰ বাবে এই ফৰ্মটো ৰিজেকশ্যন যাতে নহয় ৰিজেকশ্যন হোৱাৰ আগতে আপোনালোকে ইয়াৰ যিবোৰ গাইডলাইন প্ৰস্তুত কৰিছে চৰকাৰে তথা কোনে এপ্লাই কৰিব পাৰিব কিমানজনে এপ্লাই কৰিব লাগিব ইয়াতে আপোনাৰ ডকুমেণ্ট তথা আপোনাৰ বেংকৰ একাউণ্টটো কি হ'ব লাগিব আপোনাৰ বেংকৰ একাউণ্টটো বিভিন্ন ধৰণৰ হ'ব পাৰে এটা হৈছে বিজনেছ একাউণ্ট আনটো হৈছে ছেভিংছ একাউণ্ট আনটো হৈছে কৃষক বেংকিং একাউণ্ট বাবে সকলো বেংকৰ একাউণ্টেই নচলিব ইয়াতে আপোনাৰ বেংকৰ একাউণ্টটো যদি কাৰেণ্ট একাউণ্ট মানে বিজনেছ একাউণ্ট অথবা যিবোৰ নৰ্মেল একাউণ্ট স্বাভাৱিক একাউণ্ট তেনেধৰণৰ একাউণ্ট হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে ৰাজ সাহাৰ্য লাভ নকৰিবও পাৰে এই ক্ষেত্ৰত চৰকাৰে এটা বিশেষ ঘকনা কৈছে এই ক্ষেত্ৰত আপোনালোকৰ একাউণ্টটো যদি কৃষক বেংকিং একাউণ্ট মানে জিৰ' একাউণ্ট জন্ধন একাউণ্ট বুলি যাক কোৱা হয় কৃষক বেংকিং একাউণ্ট হ'লে আপোনালোকে ইয়াৰ পৰা অৱশ্যেই পাই থাকিব এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে থকা বেলাইকনটো চাব এটা বেল আইকন আহিছে ইয়াতে বেল আইকনটো ভিডিঅ'সমূহ যদি কোনোবাই এতিয়ালৈকে বন্ধুসকল আপোনালোকে প্রতিমাহে ৰাজ সাহায্য মানে অসম চৰকাৰৰ পৰা মাহিলী সাহায্য লাভ কৰাৰ বাবে যিটো নতুনকৈ ফৰ্ম ওলাইছে আপোনালোকৰ বাবে ইয়াতে আপোনালোকে দেখিবলৈ পাব প্ৰথমতে অৰুণোদয় বুলি এইটো অৰুণোদয় স্কীম আঁচনিৰ অধীনত গভৰ্ণমেণ্ট অৱ আছাম ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা এইটো ফৰ্ম মুকলি হৈছে জাষ্ট আপোনালোকে এই ফৰ্মটো প্ৰথমতে ধ্যান তথা মনোযোগেৰে দেখি ল'ব দেখি লোৱাৰ পিছত ইয়াতে দেখিবলৈ পাইছে এপ্লিকেশ্যন তাৰপিছত ডিষ্ট্ৰিক্ট উৰ্বন এইবিলাক আপোনালোকে প্ৰথমতে চাই চিন্তি ল'ব প্ৰথমতে আপোনালোকে এই ফৰ্মটো ফিল আপ নকৰিব এই ফৰ্মটো আপোনালোকে যদি এবাৰ ৰিজেকশ্যন হৈছে মানে যদি আপোনালোকে কিবা বগা মাৰিছে তেতিয়াহ'লে আপোনালোকৰ ফৰ্মটো একচেপ্ট নকৰিব পাৰে ফৰ্মটোত যাতে কোনো ধৰণৰ হোৱাইটনাৰ ইউজ নকৰে তথা বগা নামাৰিব লগা হয় এই ক্ষেত্ৰত আপোনালোকে অতি মনোযোগেৰে ফৰ্মটো ফিল আপ কৰিব লাগিব ইয়াতে দেখিবলৈ পাইছে ব্লক গ্ৰাম পঞ্চায়ত যিবোৰ বি টি চি অঞ্চল আছে সেইসমূহ অঞ্চলত গ্ৰাম পঞ্চায়ত নাথাকে তেওঁলোকৰ বাবে ইয়াতে বেলেগ ধৰণে ফিল আপ কৰিব লাগিব তাৰপিছত ভিলেজ নেম ৱাৰ্ড নম্বৰ তাৰপিছত লোকেলিটি আপোনালোকৰ গাঁও অঞ্চলত আপোনাৰ ঘৰৰ ওচৰত কিবা নদী অথবা পুখুৰী বা কোনো ধৰণৰ স্কুল বা কোনো অনুষ্ঠান থাকিলে তেতিয়াহ'লে সেইটো উল্লেখ কৰি দিব লাগিব এপ্লিকেশ্যন ফাৰ্ষ্ট নেম আপোনালোকৰ প্ৰথম নামটো লিখিব মিডিল নেমটো লিখিব লাষ্ট নেমটো লিখিব ইয়াতে তিনিটা খণ্ডত বিভক্ত কৰিছে আপোনালোকে তিনিটা খণ্ডত আপোনাৰ নামটো লিখিব লাগিব এই ক্ষেত্ৰত আপোনাৰ নামটো যদি একে লাইনতে লিখি দিছে তেতিয়াহ'লে আপোনালোকৰ ৰিজেকশ্যন হোৱাটো হাণ্ড্ৰেড পাৰ্চেণ্ট তাৰপিছত ইয়াতে জেণ্ডাৰ মেল ফিমেল পুৰুষ মহিলা তাৰপিছত ইয়াতে হাউচ নম্বৰ আপোনালোকৰ ঘৰ নম্বৰটো দিব পুলিচ ষ্টেচন আপোনালোকৰ কোনটো থানাত তথা পুলিচ ষ্টেচন কোনটো ঠাইত অন্তৰ্ভুক্ত সেই ঠাইটোৰ নাম লিখিব তাৰপিছত ইয়াতে পাৰা ষ্টেট আপোনালোকৰ পথৰ নাম তাৰপিছত পিনক'ড আপোনালোকে দি দিব তাৰপিছত কণ্টেক্ট নম্বৰ আপোনালোকৰ মোবাইল নম্বৰটো অৱশ্যে দিব লাগিব বৰ্তমান সময়ছোঁ হৈছে এটা ডিজিটেল যুগ এই ক্ষেত্ৰত আপোনালোকৰ মোবাইল নম্বৰটো নিদিলে ইয়াতে ৰিজেকশ্যন হ'ব পাৰে তাৰপিছত ইয়াতে দেখিবলৈ পাইছে দুই নম্বৰ ফৰ্মটো পৰিয়ালৰ বিৱৰণ ইয়াতে ক্ৰমিক নম্বৰ আপোনাৰ পৰিয়ালত কেইজন সদস্য আছে ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি পুৰুষ মহিলাসকলো ইয়াতে অন্তৰ্ভুক্ত হ'ব এই ক্ষেত্ৰত আপোনালোকে চিৰিয়েল নম্বৰে লিখিব তাৰপিছত ইয়াতে তলত দেখিবলৈ পাইছে এভৰিব্ৰেচন ইন ডিটেইলছ এই ক্ষেত্ৰত আপোনালোকৰ আপুনি যদি অকলে অকলে বসবাস কৰি আছে বা আপোনাৰ স্ত্ৰী যদি আপোনাৰ পৰা ছেপাৰেট থাকে তেতিয়াহ'লে ইয়াতে উল্লেখ কৰি দিব লাগিব অথবা যদি বিধৱা হয় তেতিয়াহ'লে উল্লেখ কৰিব লাগিব অথবা যদি বিকলাংগ ল'ৰা ছোৱালী তেওঁলোকৰ বাবে ইয়াতে কথা আছে ইয়াতে উল্লেখ কৰিব লাগিব তাৰপিছতে তলত দেখিবলৈ বেংক একাউণ্ট ডিটেইলছ অফ দি এপ্লিকেণ্ট আপোনালোক বেংকৰ ডিটেইলছ ইয়াতে ভালে অতি শুদ্ধভাৱে ফিল আপ কৰিব ইয়াতে আপোনালোকৰ আই চি ক'ড দিব বেংক ব্ৰাঞ্চ নেম দিব তাৰপিছতে বেংকৰ একাউণ্ট নম্বৰটো ইয়াতে অতি সাৱধান সাৱধানতাৰে ফিল আপ কৰিব লাগিব বেংকৰ নেমটো দিব এই চাইটত তাৰপিছত আপোনালোকৰ মাহিলী মানে বাৰ্ষিক ইনকাম কিমান হৈ আছে আপোনালোকক আগতে কোৱা হৈছে আপোনালোকৰ পৰিয়ালৰ যদি আয় উপাৰ্জনসমূহ যথেষ্ট নহয় তেতিয়াহ'লেহে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব যিসকল পৰিয়ালত চাকৰি আছে যিসকলৰ আয় উপাৰ্জনসমূহ যথেষ্ট যিবোৰ পৰিয়ালত তেওঁলোকে ইয়াতে এপ্লাই কৰিলে ইয়াতে ৰাজ সাহাৰ্য নাপাবও পাৰে তাৰপিছতে ইয়াতে দেখিবলৈ পাইছে ডকুমেণ্ট টু বি এটাচ ইয়াতে কি কি ডকুমেণ্ট আপোনালোকে গাঁঠিব লাগিব গাঁঠি দিব লাগিব ব্যাংক পাসবুক ফ্রন্ট পেজ ই আপনার ব্যাঙ্ক অকাউন্টর প্রথম পেজ করব তারপর যাতে ইএস ন দুটা অপচন আছে ইএস নো মারি দিব তারপি প্রাধান্য সমর্থন কৰা নথিপত্ৰ এই আপোনালোকৰ এই বেংক একাউণ্ট কিহে বনাইছে কি কি ডকুমেন্টে বনাইছে এই ক্ষেত্রে আপনার ডকুমেন্ট থাকিলে ইয়েছ মারিব নহলে ন মার তার তোপিছতো পাইছে এনি আদার ডকুমেন্টস ইত্যাদি যদি আপোনাৰ বেলেগ কিবা ডকুমেন্ট আছে ইতে ইএস নো মাৰি দিব যদি ন মারব তাৰপিছত ইয়াতে ডিক্লেৰেশ্যন ইয়াতে আপোনাৰ ডিক্লেৰেশ্যন আপুনি যে ফৰ্ম ফিল আপ কৰিছে তথা আপুনি যিবোৰ ডকুমেণ্ট দিছে সেই ডকুমেণ্টসমূহ সঁচা বুলি আপোনালোকে ইয়াতে ডিক্লেৰেশ্যন কৰিব লাগিব যদি আপোনালোকৰ ডকুমেণ্টসমূহ মিছা হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে চৰকাৰৰ পৰা শাস্তি খাব পাৰে আপোনালোকে জেলত যাব পাৰে এই ক্ষেত্ৰত আপোনালোকে অতি সাৱধানতাৰে আপোনালোকৰ ডকুমেণ্টসমূহ দিব যাতে ভেলিড ডকুমেণ্ট হয় তাৰপিছত ইয়াতে লাষ্টত আপোনালোকৰ ছিগনেচাৰ মাৰিব লাগিব তাৰপিছতে তলত দেখিবলৈ পাইছে ফর অফিস ইউজ এই ক্ষেত্রে আপনাদের ইয়াতে কোনো ধরনের কলম ইয়াতে যদি আপনি কলম ধরেছে আপনার ফর্মটু রিজেকশন হওয়া হান্ড্রেড পার্সেন্ট তার একনলেজমেণ্ট রিচিপ্ট এই ক্ষেত্রে স্বীকৃতি পত্ৰ দিব এতে দেখবেন ইট ইজ হিয়ার বাই একন একনোলেজমেন্ট ডেট উই হ্যাভ নম্বৰ ফর্ম নম্বর মিস্টার এমএমএস এই ক্ষেত্রে আপনার এইখানে ফর্ম নম্বর অফিসে দিয়ে দিব আপনার আপনারপরা পা বলি তারপি ইয়াতে এপ্ৰুভ এই ক্ষেত্ৰত এইটো অফিচিয়েল কাম ইয়াতে তেওঁলোকে ইয়াতে এপ্ৰুভ কৰিব নকৰিব তেওঁলোকৰ এইটো বেপাৰ তাৰপিছত ইয়াতে হস্তাক্ষৰ আপোনাৰ চিগনেচাৰ দিব লাগিব বন্ধুসকল এইটো আছিল ফৰ্ম আপোনালোকৰ অৰুণোদয় স্কীম তথা মাহিলী যিটো টকা দিব দিয়াৰ বাবে চৰকাৰে ঘোষণা কৰিছে এই ক্ষেত্ৰত আপোনালোকে এইটো ফৰ্ম যদি ফিল আপ নকৰে তেতিয়াহ'লে আপোনালোকে কেতিয়াও সাহায্য নাপায় মাহিলী এই ক্ষেত্ৰত আপোনালোকে ফৰ্মটো এইটো ভিডিঅ' ডিছক্ৰিপশ্যনত পাই যায় ডিছক্ৰিপশ্যনৰ পৰা আপোনালোকে ফৰ্মটো লৈ লৈ ইয়াতে ফিল আপ কৰি আপোনালোকৰ গাঁও পঞ্চায়ত যিজন গাঁৱৰ যিজন মুৰববীত তেওঁ তাতে জমা দিব লাগিব প্ৰথমতে তেওঁৰ সৈতে আলোচনা কৰিব এই বিষয়ে এই ফৰ্মটো তেওঁক দেখুৱাব গতিকে ভিডিঅ'টো বেছিকৈ শ্বেয়াৰ কৰি যিসকল পৰিয়ালে ইয়াতে এপ্লাই কৰিব বিচাৰে বা নাজানে তেওঁলোকে যাতে গম পায় বন্ধুসকল এই আঁচনিটো চৰকাৰে এইকাৰণে গ্ৰহণ কৰিছে যে মহিলাসকলক যাতে সবলীকৰণ কৰিব পাৰে কিয়নো মহিলাসকল সামাজিকভাৱে সকলো ক্ষেত্ৰতে পিছ পৰি আছে এই ক্ষেত্ৰত চৰকাৰে মহিলাসকলক সবলীকৰণ কৰাৰ বাবে এইটো ব্যৱস্থা ঘোষণা কৰিছে এই আঁচনিত আপোনালোকৰ পৰিয়ালৰ যিসকল মহিলা আছে যিসকলৰ বেংকৰ একাউণ্ট হৈছে প্ৰাপ্তবয়স্ক হৈছে সেইসকল মহিলাই ইয়াতে আবেদন কৰিব পাৰিব এই ক্ষেত্ৰত পুৰুষসকলে আবেদন কৰিব নোৱাৰে আপোনাৰ পৰিয়ালত যদি আপোনাৰ স্ত্ৰী আছে বা যোগ্যপ্ৰাপ্ত ছোৱালী আছে তেতিয়াহ'লে তেওঁহে ইয়াতে এপ্লাই কৰিব পাৰিব গতিকে যিসকল পুৰুষে ইয়াতে এপ্লাই কৰিব তেওঁলোকৰ ফৰ্মটো ইয়াতে ৰিজেকশ্যন হ'ব পাৰে কিয়নো এই আঁচনিটো চৰকাৰে কেৱল মহিলাসকলক সবলীকৰণ উদ্দেশ্যেহে ইয়াতে ঘোষণা কৰিছে চৰকাৰৰ এই ঘোষণা অনুসৰি মহিলাসকলক এপ্লাই কৰিবলৈ দিয়া হৈছে